नमस्कार मुहूर्त आईपरसे रातिपुवार केइबाटाও गुरुत्वपूर्ण खबर। आज है 26 एप्रिल। भारत विभिन्न प्रांतर पर केइबाटाও गुरुत्वपूर्ण खबर जुगत होइसे। लदे कृषकসকলৰ কাৰণে ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আছে। যিসকল কৃষকে পিএম কিষাণ আঁচনিৰ জৰিয়তে কেইবাটাও ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে, তেওঁলোকৰ কাৰণে এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আছে। সবেক তথ্য এই ভিডিঅ'ৰ মাধ্যমত আপোনালোকে জানিব পাৰিব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰাৰ লগত ভিডিঅ'টোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ কৃষকসকলৰ কাৰণে ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আছে। যিসকল কৃষকে পূৰ্বতে পিএম কিষাণ আঁচনিৰ জৰিয়তে কেইবাটাও ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে, তেওঁলোকৰ কাৰণে ভাল খবৰ আছে। पीएम किसान 11तम किस्ती पुनबुटेको एकाउंट लो आही आसे। प्रधानमंत्री किसान सम्मान निधि योजनार 11 किस्ती पाबले अपेक्षा करि थका हकलर बारे एइटो एटा डांगर खबर। अपेक्षार अंत परिसे। प्रधानमंत्री किसान सम्मान निधि योजना 11 किस्तिर परा 12 कोटी 50 लाख टका लाभ करिबले गय आसे। 11तम किस्तिर धन एप्रिलर परा जुलाई माहर भितरत लाभ करिबले गय आसे कृषकসকলে। যোৱা বছৰ प्रधानमंत्री किसान सम्मान निधि योजनार হিতাধিকাৰীসকলে এই সময়ছোৱাতে ধন লাভ কৰিছিল, কিন্তু যোৱা বছৰৰ দৰে কৃষকসকলে এই বছৰৰ মে মাহত धन लाभ करिब। एकेदरे पीएम किसान सम्मान निधि योजना 11 किस्ती 3 माह कृषकर एकाउंट আহিব। राज्य सरकार कृषकर हस्तांतरण अधिकारत স্বাক্ষর কৰিছে। চনৰি অক্ষয় তৃতীয়াৰ দিনা অৰ্থাৎ 3 মাহ 2022 তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজে কৃষকসকলক ধন দিব। 11তম কিস্তিৰ হেতে আপডেট পাবলৈ আপুনি पीएम किसान একাউন্ট পৰীক্ষা কৰিব লাগিব। যদি ৰাজ্যৰ 11তম কিস্তিৰ বাবে স্বাক্ষৰ কৰা আৰএফটি একাউন্টত লিখা হয় তেন্তে প্ৰধানমন্ত্ৰী কিষাণ সম্মান নিধি যোজনাৰ 11তম কিস্তি টকা লাভ কৰিব আপুনি। যদি प्रधानमंत्री किसानर एकाउंटर स्थिति परीक्षा कर राज्य अनुमोदन भावे अपेक्षा कर राज्य सरकार अनुमोदन एतियाओ दिया हुआ नाई। प्रतिटा 2000 टकार 3टा किस्तित केंद्र सरकार एक कृषक एकाउंटले प्रेरण करे। बर्तमान 12.5 लाख लोके आसनिखনৰ অধীনত নকল। ৰাজ্যৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। শূন্য হৈ পৰিল কংগ্ৰেছ, 60টা ওয়ার্ডৰ এখনো নেদেখিলে জয়ৰ মুখ। শূন্য হৈ পৰিল কংগ্ৰেছ, 60টা ওয়ার্ডৰ এখনো তো নেদেখিলে জয়ৰ মুখ। 22 এপ্রিल তাৰিখে অনুষ্ঠিত गुवाहाटी पौर निगम निर्वाचन भोट गणना आज 24 एप्रिल तारिखे रातिपुवा 8 बजार पर आरम्भ होइसिल। 3 बजार पूर्वे भोट गणना प्रक्रिया शेष हय। हे फलाफल अनुसारे आज एखन आसनत जयलाभ नकरे कांग्रेस दल। प्राय 9 बछर पिছত अनुष्ठित होआ निर्वाचनत बीजेपीर सुनामीत उठि गल कांग्रेस दल। 60খন आसनयुक्त गुवाहाटी पौर निगमत अति लज्जाजनकभाৱে कांग्रेसे एटा वार्डत जयलाभ কৰিবলৈ সক্ষম নহল। তাৰ বিপৰীতে মুঠ 60টা ওয়ার্ডৰ 52টা ওয়ার্ডতে বিজেপিয়ে জয়লাভ কৰে। লগতে মিত্ৰজোঁটৰ দল অসম গণ পৰিষদে অৰ্থাৎ এজিপিয়ে 6টা ওয়ার্ডত জয়লাভ কৰে। আনহাতে কংগ্রেসের বিপরীতে বিরোধী পার্টি হিসাবে আম আদমি পার্টি আর অসম জাতীয় পরিষদে এটাকৈ ওয়ার্ড দখল কৰিবলৈ সক্ষম হৈছে। কংগ্রেস দলৰ প্ৰাৰ্থীসকলে জয়লাভ কৰা দূৰৰ কথা, কোনো এখন আসনতে অগ্রগতিও লাভ নকৰে। এইবাৰৰ পৌৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈও সক্ষম নহয় কংগ্ৰেছ দল। 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ভয়ংকৰ খবৰ। আজি দিল্লীত পুনৰ সংক্ৰমণ 1083 গৰাকী লোক। উৎসৱৰ আগে ৰাষ্ট্ৰক সতৰ্ক কৰি দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বুধবাৰে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে দেশৰ বৰ্ধিত কৰোনা পৰিস্থিতি সন্দৰ্ভত মুখ্যমন্ত্ৰীসকলৰ সৈতে এখন বৈঠক আয়োজন কৰিছে বুলি চৰকাৰী সূত্ৰই শনিবাৰে জানিবলৈ দিছে। স্বাস্থ্য সচিব ৰাজেশ ভূষণ বিষয়টোৰ ওপৰত এক প্ৰেজেন্টেচন আগবঢ়াব। সূত্ৰটোৱে এইদৰে উল্লেখ কৰে, শনিবাৰে 2527টা সংক্ৰমণৰ সৈতে ভাৰতত বৰ্তমান সক্ৰিয় কৰোনা ৰোগীৰ সংখ্যা 15,079 গৰাকীলৈ বৃদ্ধি হৈছে। ইয়াৰ মাজতে ৰাজধানী দিল্লীত কৰোনাৰ সংক্ৰমণ শনিবাৰে পুনৰ বৃদ্ধি হৈছে। শনিবাৰে দিল্লীত 1083 গৰাকী লোক নতুনকৈ কৰোনাত আক্ৰান্ত হৈছে। ফেব্ৰুৱাৰী 10 তাৰিখৰ পিছত এয়া এদিনত সৰ্বাধিক সংক্ৰমণৰ ঘটনা। শনিবাৰে দিল্লীত সক্ৰিয় ৰোগীৰ সংখ্যা হৈছে 3705 গৰাকী লোক। हेदेकोई राजधानी दिल्लीत मास्क पिंधाटा पुनः बाध्यतामूलक अन्यथा 500 टका जरिमाना बिहा हब सरकार जाननी जारी करिछे। उल्लेखযোग्য যে কৰোনা সংক্ৰমণ কমাবলৈ 12 এপ্ৰিলত মাস্ক পিন্ধাটো বাধ্যতামূলক নহয় বুলি চৰকাৰে উল্লেখ। 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ভয়ংকৰ খবৰ। এটা ওয়ার্ডত জয়ৰ মুখ নেদেখিলে কংগ্ৰেছে। ফলাফলৰ পিছতে ভূপেন বৰাক বিজেপিৰ এজনে খাই আইডফৰ বিধায়ক জেএমচিত আমি প্ৰাৰ্থী দিয়া নাই, কিন্তু আমি ভাবিছিলো সেকুলাৰ ভোটখিনি লক হলে কংগ্ৰেছৰ ভাল হব। গুৱাহাটীৰ মানুহে কংগ্ৰেছক ৰিজেক্ট কৰিছে। কংগ্রেসের দুখনমান আসন পালে ভাল পালো হয়। ভূপেন বড় বিজেপির এজেন্ট বলে প্রমাণ হল। আমি নির্বাচন খেলাই নাই, গতিকে কংগ্রেসের বাবে বিজেপিক প্রতিহত করার সুযোগ আছিল, কিন্তু বিজেপির লগত যুঁজাই নিদিলে কংগ্রেসে। গুৱাহাটী পৌর নিগমৰ ফলাফল ঘোষণা হোৱাৰ পিছতে এই মন্তব্য এয়াৰডাফৰ বিধায়ক রফিকুল ইসলামৰ। রফিকুল ইসলামে লগতে কয় যে বিজেপি এতিয়া ময়মাতলে কৰাৰ সুযোগ পাব, কাৰণ পৌৰ নিগমত বিৰোধী নাই। आप और एजेपी शुभेच्छा दिस एजय बीजेपीर मुखत एटा तामाशा मारिसे, एजय बीजेपीक एटा शिक्षा दिसे। रिपुन बराई नहय हरु हरु गजल केइटामान आर मारिब बिस्मिता गगके दरे बहुकेजन लाइनत आसे। कांग्रेसर एजनतকৈ অধিক বিধায়কে এআইডফৰ লগত যোগাযোগত আছে। আমনি বৰা দুধনৰ বিধায়ক বৰবেটা হদৰ মঙ্গলদেৱ বসন্ত দাস ৰহা নাওবৈছা বিধায়ককে ধৰি বহু বিধায়কে এআইডফৰ ভোটত জিকিছে। তেওঁলোকে মিত্ৰতা নালাগে বুলি নকয়, কিন্তু আৰু মিত্ৰতা নহব এনেদৰে মন্তব্য কৰে এআইডফৰ। 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ভয়ংকৰ খবৰ। তেল শোধনাগাৰত ভয়ংকৰ অগ্নিকাণ্ড, অধিকমে 80 গৰাকী লোকৰ জীবন্তে মৃত্যু। আফ্ৰিকান দেশ নাইজেৰিয়া এটা তেল শোধনাগাৰত বিস্ফোৰণ সংঘটিত হোৱাৰ ফলত অধিকমে 80 জন লোকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। দেশখনৰ বিভাগীয় সূত্ৰত প্ৰকাশ কৰা মতে তেল শোধনাগাৰটোৰ পৰা বৰ্তমানলৈ 80টাকৈ অগ্নিদগ্ধ মৃতদেহ উদ্ধাৰ হৈছে আৰু মৃতকৰ সংখ্যা বৃদ্ধি পাব বুলি আশংকা কৰা হৈছে। এই অগ্নিকাণ্ডটোৰ ফলত তেল শোধনাগাৰটোৰ বহু যন্ত্ৰপাতিকে ধৰি কেইবা সম্পূৰ্ণৰূপে অগ্নিত জ্বলি যায়। শুক্ৰবাৰে এই অগ্নিকাণ্ডটো সংঘটিত হৈছিল যদিও এতিয়া অগ্নিদগ্ধ মৃতদেহ উদ্ধাৰ হৈ আছে। ইপিনে তেল শোধনাগাৰটো অগ্নিকাণ্ড সংঘটিত হোৱাৰ পাছতে নাইজেৰিয়া চৰকাৰে সমগ্ৰ ঘটনাৰ তদন্ত নিৰ্দেশ দিয়াৰ লগতে অগ্নিকাণ্ড নিয়ন্ত্ৰণ কৰাৰ বাবে জৰুৰীকালীন বাহিনীও নিয়োগ কৰিছে। নাইজেরিয়া সরকার প্রাথমিক তদন্তত অগ্নিকাণ্ড সংঘটিত হওয়া তেল শোধনাগারটো এটা অবৈধ শোধনাগার আছিল বলে জানিছে। 6 নম্বর গুরুত্বপূর্ণ খবরটো হৈছে এটা ভয়ংকৰ খবৰ। হনুমান চালীসা বিবাদ। মহাৰাষ্ট্ৰৰ হাঙত নবনীত ৰাণা আৰু স্বামীক কাৰাগাৰলৈ প্ৰেৰণ। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্রী উদ্ধৱ ঠাকৰেৰ আবাস মাতশ্রীৰ বাহিৰত হনুমান চালীসা পাঠ কৰাৰ ঘোষণা কৰি বিবাদত পৰিছে মহাৰাষ্ট্ৰৰ নিৰ্দলীয় হাঙত নবনীত ৰাণা। হাঙত নবনীত ৰাণা আৰু তেওঁৰ স্বামী ৰবিৰাণাক দেওবাৰে আদালতে কাৰাগাৰলৈ পঠিয়াই 29 এপ্ৰিলত নবনীত ৰাণা আৰু স্বামী ৰবিৰাণাক জামিন আবেদনৰ ওপৰত শুনানি গ্ৰহণ কৰা হ'ব, কিন্তু এতিয়ালৈ নৱনীত ৰাণা আৰু স্বামী ৰবি ৰাণা কাৰাগাৰতে থাকিব লাগিব। উল্লেখযোগ্য যে মহাৰাষ্ট্ৰত হনুমান চালীসাক লৈ তীব্ৰ বিতৰ্ক অব্যাহত আছে। নিৰ্দলীয় সংগত নৱনীত ৰাণা আৰু তেওঁৰ স্বামী ৰবি ৰাণাক শনিবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। তাৰ পাছতে আৰক্ষীয়ে দুয়োকে আদালতৰ ওচৰত হাজিৰ কৰোৱায় আৰু আদালতে দুয়োকে 6 মাহলৈ ন্যায়িক জামিনলৈ প্ৰেৰণ কৰে। ইয়াৰ পাছতে আৰক্ষীয়ে দুয়োকে আদালতৰ ওচৰত হাজিৰ কৰোৱায় আৰু আদালতে দুয়োকে 6 মাহলৈ ন্যায়িক জামিনলৈ প্ৰেৰণ কৰে। অৱশ্যে নৱনীত ৰাণা আৰু স্বামীৰ ন্যায়াধীশে আদালতৰ ওচৰত এই শাস্তি উঠাই ল'বলৈ আহ্বান জনাইছিল যদিও আদালতে তেওঁলোকৰ দাবী খাৰিজ কৰে। পক্ষৰ অধিবক্তাই হাঙত নৱনীত ৰাণা আৰু তেওঁৰ স্বামীৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰৰ লগতে শিৱসৈনিকসকলক উত্তেজিত কৰা বুলি। 7 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। কৰ্মচাৰীসকলৰ কাৰণে ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীসকলৰ কাৰণে ডাঙৰ খবৰ। এইবাৰ হ'ব বৃহৎ দৰমহা বৃদ্ধি। কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীসকলৰ কাৰণে অতি এক ডাঙৰ ভাল খবৰ আহিছে। কেন্দ্ৰই শেহতীয়াকৈ সপ্তম দৰমহা আয়োগৰ পৰামৰ্শ অনুসৰি মোদী চৰকাৰে কৰ্মচাৰীৰ ডিএ 3% বৃদ্ধি কৰিছে। ইয়াৰ পিছতে পঞ্চম আৰু ষষ্ঠ দৰমহা আয়োগৰ অধীনৰ কৰ্মচাৰীসকলৰ বাবেও ডাঙৰ খবৰ আহিব পাৰে। এইবাৰে কৰ্মচাৰীসকলৰ ডিএ বৃদ্ধি 13% বৃদ্ধি কৰা হ'ব আৰু তেওঁলোকক কেন্দ্ৰীয় চৰকাৰৰ সকলো কৰ্মচাৰীৰ দৰে ডিএ দিয়া হ'ব। চৰকাৰী কৰ্মচাৰী আছে যাৰ দৰমহাৰ আন্তঃগাঁথনি সপ্তম বেতন আয়োগৰ অন্তৰ্ভুক্ত নহয়। যে বিত্ত মন্ত্ৰালয়ৰ সূত্ৰ অনুসৰি পঞ্চম দৰমহা আয়োগৰ অধীনত দৰমহা লাভ কৰা সকলো কৰ্মচাৰীৰ ডিএ 3.81% বৃদ্ধি কৰা হ'ব। ষষ্ঠ দৰমহা আয়োগৰ অধীনত দৰমহা লাভ কৰা সকলো ডিএ 196 চনৰ পৰা 2.3 বৃদ্ধি কৰা হ'ব, অৰ্থাৎ তেওঁলোকৰ দৰমহা 7% বৃদ্ধি কৰা হ'ব। এই সকলো কৰ্মচাৰীৰ বৰ্ধিত ডিএ 2022 চনৰ জানুৱাৰীৰ পৰা কাৰ্যকৰী হ'ব, অৰ্থাৎ তেওঁলোকে 3% এৰিয়াল লাভ কৰিব।